নমস্কাৰ এই মুহূৰ্তত অসমৰ সকলো ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ সকলো জনসাধাৰণৰ বাবে লৈ আহিছোঁ দুটাকৈ বিগ ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ পুনৰ হ'ব অসমত লকডাউন কি হ'ব দুহেজাৰ বাইছ বৰ্ষৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা অসমত যদি পুনৰ লকডাউন হয় অসমতো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব সমগ্ৰ স্কুল কলেজ করোনায় লৈছে ভয়ঙ্কর রূপ কেবাটাও গুরুত্বপূর্ণ খবর এই ভিডিওটার মাধ্যমে উপস্থাপন করা হইছে আহক আজিৰ ভিডিওটো আরম্ভ করো আরম্ভতে এটি নয় যখন বন্ধু বন্ধু বর্তমান আমার চ্যানেলটা সাবস্ক্রাইব করা নাই অনুগ্রহ কৰি সাবস্ক্রাইব কৰি কাগত থাকা নোটিফিকেশন বেলটো অল করে দিব কিয়নো আমি দিয়া ভিডিও হটিক সময়তে লাভ করি এই মুহূৰ্তত লৈ আহিছোঁ আমাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ বিদ্যালয় খোলাৰ পাছতেই ডিমত্ব শিক্ষয়িত্ৰীৰ ক'ভিড পজিটিভ ছাত্ৰ ছাত্ৰীৰ মাজত আতংকৰ সৃষ্টি দুৰ্গা পূজাৰ পিছতেই অসমতো ভয়ংকৰভাৱে বৃদ্ধি পাবলৈ ধৰিছে কৰোণাৰ সংক্ৰমণ ৰাজ্যতো ক'ভিডৰ সংক্ৰমণ কিছু পৰিমাণে হ্ৰাস পোৱাৰ পাছতে ৰাজ্য চৰকাৰে বিদ্যালয়সমূহ খুলি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু ইফালে মঙ্গলবাৰৰ পৰা ৰাজ্যতে বিভিন্ন বিদ্যালয় পুনৰ আৰম্ভ হোৱাৰ পাছতেই ডিমৰ বৰুৱা চাংমা চাহ জনজাতি হাইস্কুলৰ এগৰাকী শিক্ষয়িত্ৰীৰ ক'ভিড আক্ৰান্ত হোৱাৰ পাছতে প্ৰশাসনে বিদ্যালয়খন বন্ধ কৰাৰ নিৰ্দেশ এই মুহূৰ্তত অসমৰ সকলো ছাত্ৰ ছাত্ৰীৰ লগতে জনসাধাৰণৰ বাবে আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ ক'ভিড সংক্ৰমণ বাঢ়িলে লকডাউন দিবলৈ বাধ্য হ'ব অসম চৰকাৰ আকৌ ক'ভিড আহিলে সমাজ ব্যৱস্থা শেষ হৈ যোৱাৰ আশংকা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে মন্ত্ৰী পীযুষ হাজৰিকা কৈছে যে ক'ভিড সংক্ৰমণ যিহেতু বাঢ়িছে লকডাউনে শেষ বৰষা আকৌ বুধবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী পীযুষ হাজৰিকাৰ লগতে জি এম চিৰ অধ্যক্ষকে গুৰুত্বপূৰ্ণ মন্তব্য কৰে কৈছে দুৰ্গা পূজা শেষ হোৱাৰ লগে লগে ৰাজ্যত আকৌ বাঢ়িছে কৰণাৰ সংক্ৰমণ শেহতীয়া কৈ আক্ৰান্তৰ হাৰ কিছু বৃদ্ধি হোৱাৰ পৰিলক্ষিত হৈছে আৰু ইয়াৰ লগে লগে চিন্তা বাঢ়িছে ৰাজ্য চৰকাৰৰ চৰ্চা চলিছে লকডাউনৰ বুধবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী পীযুষ হাজৰিকাৰ লগতে জি এম চি এইচৰ অধ্যক্ষকে গুৰুত্বপূৰ্ণ মন্তব্য কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই কয় যে বেমাৰ ৰোধ কৰিব নোৱাৰিলে আকৌ লকডাউন দিবই লাগিব মই ব্যক্তিগতভাৱে একেবাৰে লকডাউন নিবিচাৰোঁ লকডাউনে বহু ক্ষতি কৰে কিন্তু বেমাৰটোৱে এনেকুৱা সংক্ৰমণ বাঢ়িলে লকডাউনেই শেষৰ চলিচন গতিকে সকলোৱে নিয়মকানুন মানি চলক ভেকচিন লওক ইয়াই অনুৰোধ কৰিছোঁ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই সন্দৰ্ভত কয় যে যদি আকৌ ক'ভিড আহে শেষ হৈ যাব সমাজ ব্যৱস্থা গতিকে সকলোৱে ভেকচিন লোৱা নাই সেইসকলে ভেকচিন ল'ব লাগে আনহাতে জি এম চি এইচৰ অধ্যক্ষকে এই সন্দৰ্ভত কৈছে যে এতিয়ালৈ সকলো নিয়ন্ত্ৰণতে আছে তথাপিও কওঁ ক'ভিড শেষ হৈ যোৱা নাই দুৰ্গা পূজাৰ পাছতে ক'ভিড সংক্ৰমণ বৃদ্ধি পাইছে হিচাপতকৈ আকৌ বাঢ়িছে ক'ভিড আগন্তক দুদিন দুই তিনিদিনত চাই চৰকাৰে সিদ্ধান্ত গ্রহণ কৰিব